Dangor Kobor, Dekor Nirbason Ayukta Arun Goele Podotyag Korise, Lokosabha Nirbasonor Purbe, Nirbason Ayuktor Podotyagor Kobor, Sabhabikote Otyonto Eta Dangor Kobor Hisabe, Bibechito Hoise, Rashtrapati Dropodi Murmuloi Podotyag Patro Preron Korise, Rashtrapati Grohon Korise Goeler Podotyag Patro, 2022 November Daitya Grohon Korisil Goele, 2027 Sonoloi Asil Arun Goelor Karjokal. February Mahot, Nirbason Ayukta Anup Chandra Pandey Obohor Loar Pisot, Tinijoniya Ayuk, Dujonoloi Hras Kora Somoyote, Goeler ei Podotyag. Goeler Podotyag Grohon Kora Loge Loge, Kebol Mukhya Nirbason Ayukta Rajib Kumar Hai Baki Ase. Ami Punor Janaisu Apnalokok, Lokosabha Nirbasonoloi Bor Beshi Din Nai, Aru Tar Majote Ba Tar Purbe Dekhor Nirbason Ayukta Arun Goele Podotyag Korise, Lokosabha Nirbasonor Purbe Nirbason Ayuktor Podotyag, Otyonto Guruttopurno Khobor Hisabe Bibechito Hoise. ইতিমধ্যে রাষ্ট্রপতি দ্রৌপদী মুর্মুলে পদত্যাগ পত্র প্রেরণ করার পাছত রাষ্ট্রপতি এই পদত্যাগ পত্রখন গ্রহণ করেছে 2022 সনের নভেম্বরত তেও দায়িত্ব গ্রহণ করেছিল আর 2027 সনলৈ তেও দায়িত্ব আছিল কিন্তু আধাতে কিয় দায়িত্ব এৰি দিলে কিয়া এই মুহূৰ্তত এটা প্ৰশ্নবোধক ফেব্ৰুৱাৰী মাহত নিৰ্বাচন আয়ুক্ত অনুপ চন্দ্ৰ পাণ্ডে অৱসৰ লোৱাৰ পিছত তিনিজনীয়া আয়োগ দুজনলৈ হ্ৰাস পোৱাৰ সময়তে গোয়েলে পদত্যাগ কৰিছে আৰু গোয়েলৰ পদত্যাগ গ্ৰহণ কৰাৰ লগে লগে কেৱল মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰহে বাকী আছে আৰু গোয়েলৰ এই পদত্যাগ ইতিমধ্যে আমি কৈছো সবাতোকৈ এটা গুৰুত্বপূৰ্ণ খবৰ হিচাপে বিবেচিত হৈছে এই মুহূৰ্তত আমি পুনৰবাৰ আপোনালোকৰ বাবে জনাইছো এই খবৰটো দেখৰ নিৰ্বাচন আয়ুক্ত অৰুণ গোয়েলে পদত্যাগ কৰিছে হঠাৎ এই সিদ্ধান্ততে ললে কি কাৰণ থাকিব পাৰে হেয়া এতিয়া লোকে স্পষ্ট হোৱা নাই কি কাৰণত দেখৰ নিৰ্বাচন আয়ুক্তই নিজৰ কাৰ্যকাল সমাপ্ত হোৱাৰ পূৰ্বে পদত্যাগ কৰিলে হেয়া এতিয়াও নুবুজা হাতৰ হৈ আছে এই ক্ষেত্ৰত কোনো তথ্য তেওঁলোকে লোৱা নাই বা তেওঁ অন্য ধৰণৰ কোনো স্পষ্টীকৰণ দিয়া নাই কেৱল মাত্ৰ ৰাষ্ট্ৰপতিলৈ পদত্যাগ পত্ৰখন তেওঁ প্ৰেৰণ কৰিলে আৰু ৰাষ্ট্ৰপতিয়ে লগে লগে পদত্যাগ পত্ৰখন গ্ৰহণো কৰিছে 2022 সনৰ নৱেম্বৰত তেওঁ দায়িত্ব গ্ৰহণ কৰিছিল হে মাত্ৰ আৰু 2027 সনলৈ অৰুণ গোয়েলৰ কাৰ্যকাল আছিল কিন্তু আধাতে তাকো লোকসভা নিৰ্বাচনৰ আগে আগে তেওঁ কি কাৰণত পদত্যাগ কৰিলে হেয়া এই মুহূৰ্তত নুবুজা হাতৰ বা ৰহস্য ফেব্ৰুৱাৰী মাহত নিৰ্বাচন আয়ুক্ত অনুপ চন্দ্ৰ পাণ্ডে অৱসৰ লৈছিল তাৰ পিছত তিনিজনীয়া আয়োগ দুজনলৈ হ্ৰাস পাইছিল কিন্তু এতিয়া অৰুণ গোয়েলেও পদত্যাগ কৰিছে মানে সেই দুজনীয়া সদস্যৰ ভিতৰত মাত্ৰ এজনহে বাকী আছেগৈ তাকো নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰহে বাকী আছে মুখ্য নিৰ্বাচন আয়ুক্ত হয় ৰাজীৱ কুমাৰ আৰু তাৰ বিপৰীতে নিৰ্বাচন আয়ুক্ত হিচাপে অৰুণ গোয়েলে দায়িত্ব পালন কৰি আছিল কিন্তু অৰুণ গোয়েলৰ এই পদত্যাগৰ পাছত কেৱল নিৰ্বাচন আয়োগৰ অকল মুখ্য নিৰ্বাচন আয়ুক্তগৰাকী আছেগৈ এতিয়া অকলশৰীয়া হিচাপে আছে মুখ্য নিৰ্বাচন আয়ুক্তগৰাকী এখন